পদ্মিনী মৰমৰ দুখৰ অতীততো শেষ নহল সাধু আমাৰ, মাথো মাজ নিশা সাগৰ তীৰত নাচি নাচি ঘূৰি থাকিল পোহৰৰ ঘৰ। কৈশোৰৰ চোতালতো ঘূৰি ঘূৰি নাচিছিল উঘা চেৰেকী, আমাৰ স্বপ্নময় চকুৰ মণিত কঁপিছিল মৰমৰ ফুল চানেকী। তেনেকৈ ঘূৰি থাকে, সকলো ঘূৰি থাকে, নিজ কক্ষপথেৰে ঘূৰি থাকে অক্লান্ত পৃথিৱী। ঘূৰে কালৰ চকা, ৰথৰ চকা, ঘূৰি ঘূৰি আগবাঢ়ি গৈ থাকে অন্তহীন ইতিহাস। সময়ৰ ধূলিত পোত খাই কত উশাহ, কত হুমুনিয়াস। মহেঞ্জোদাৰো নে হৰপ্পা নে মেচুপটেমিয়াৰ বোকাৰ লিখা, কোন অনামী শিল্পীয়ে খোদিত কৰি যায় কি, অজন্তা নে এলোৰা। ধূলিৰো তলৰ ধূলি হৈ আমি উৰি থাকোঁ, ঘূৰি থাকোঁ, একো নেদেখোঁ, একো নেজানো, মাথো আমাৰ মিছা অহংকাৰ। এই এটা মাথো জীৱন, এক অনন্ত কৌতূহল, এটা সুৰ, এফাকি কবিতা, এবিন্দু জ্ঞান, এসাগৰ প্ৰেম আৰু এগচি দুখৰ কলিতা। তথাপি পদ্মিনী, ধূলিৰ ধুমুহাতেই আমি সাজিলো এক অসম্ভৱ ঘৰ, সুখ দুখৰ সূতাৰে গঠা এটা নেদেখা ঘৰ, আমাৰ ঘূৰি থকা বৰ মৰমৰ ঘৰ।